चाहत का है मुझ पे हो गया, जर्रा जर्रा मेरे दिल का अब तुझ में ही खो गया। मेहर वाला वो रब बरसा है जब से तू है मिल गया, तुझको पाके ऐसा लागे के खुद से हूँ मिल गया। নমস্কাৰ, মই ধ্ৰুৱ হাজৰিকা। আপোনালোক সকলোকে ইংৰাজী নৱবৰ্ষৰ আগতীয়াকৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজিৰ পৰা প্ৰায় এবছৰ আগতেই আৰম্ভ কৰা এই যাত্ৰা পথত আপোনালোকে বহুখিনি মৰম, বহুখিনি আশীৰ্বাদ প্ৰদান কৰিছে, যাৰ কাৰণে মই আপোনালোকৰ ওচৰত চিৰকৃতজ্ঞ হৈ থাকিম সদায়। ভিডিঅ' ক্ৰিয়েটৰ হিচাপে আপোনালোকৰ মাজলৈ কিছুমান ভিডিঅ' মই লৈ যাবলৈ চেষ্টা কৰিছোঁ, আৰু যিখিনি ভিডিঅ'ৰ কিছু সংখ্যক ভিডিঅ' আপোনালোকে খুব আগ্ৰহেৰে আদৰি লৈছে, খুব মৰমেৰে আঁকোৱালি লৈছে, তাৰ বাবে মই আপোনালোকক পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু তাৰ সমান্তৰালকৈও আপোনালোকে মোক ভাল পায়, মোৰ ফেচবুক পেজত মোক ফ'ল' কৰিছে আৰু ইউটিউবত গৈ মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰিছে। কিন্তু কিছু কিছুৱে মোৰ ভিডিঅ'টোত ভিডিঅ' ভাল পায়, শ্বেয়াৰ কৰে, লাইক কৰে, ফোন মেছেজ কৰে, কিন্তু হয়তো তেওঁলোকে ফেচবুক বা ইউটিউবত মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ থাকি গৈছে। সেইসকলক মই অনুৰোধ জনাইছোঁ যেনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু পেজটো ফ'ল' কৰি ৰাখিব। যোৱা এবছৰত মোৰ ইউটিউবত 7,500তকৈও অধিক ছাবস্ক্ৰাইবাৰ আৰু ফেচবুক পেজটিত প্ৰায় 7,000 ফ'লোৱাৰ্ছ অতিক্ৰম কৰিবলৈ সক্ষম হৈছে। মোৰ এই 7,000 পৰিয়ালত প্ৰত্যেকগৰাকীয়েই অভিজ্ঞ আৰু প্ৰত্যেকগৰাকী হৈছে এগৰাকী গুণী জ্ঞানী ব্যক্তি, আৰু সেইকাৰণেই মই মোৰ চেনেলটোত যিকোনো ধৰণৰ ভিডিঅ' দিব নোৱাৰোঁ। আৰু সেইকাৰণেই মই কিছুমান কণ্টেণ্ট নাপালে মই ভিডিঅ'খিনি নবনাওঁ, দেৰিয়ে হয় মোৰ ভিডিঅ' বনোৱাত, লাগিলে মই এমাহ দুমাহেই লৈ লওঁ। কিন্তু মই কিছুমান ভাল কণ্টেণ্ট নাপালে বা অগ্ৰং বগ্ৰং কিছুমান ভিডিঅ' মই দিবলৈ এইটো কাৰণে নোৱাৰোঁ, কাৰণ মোৰ এই যিসকলে মোৰ অনুৰাগী তেওঁলোক বহুতো গণ্যমান্য ব্যক্তি আছে, যথেষ্টখিনি গণ্যমান্য ব্যক্তি আছে, সেইকাৰণে মই যিকোনো ধৰণৰ ভিডিঅ' দিব নোৱাৰোঁ। আপোনালোকৰ আশীৰ্বাদ সদায় কামনা কৰিম, আপোনালোকৰ মৰম চেনেহ সদায় কামনা কৰিম, আপোনালোকৰ দিহা পৰামৰ্শ সদায় মই কামনা কৰিম। আপোনালোকে যিদৰে বিচাৰে তেনেধৰণে আগুৱাই যোৱাত মই চেষ্টা কৰিম। মই নিজেই আগুৱাই যাবলৈ বুলি নহয়, আপোনালোকৰ লগত যাম। মই কোনো ধৰণৰ ডাঙৰ ইউটিউবাৰ বা ডাঙৰ চেলিব্ৰিটি তেনেকুৱা ধৰণৰ কাৰণে মই ভিডিঅ'বিলাক নবনাওঁ। এইটো কি হয়, কি ভাল লাগে কিছুমান কথা, কিছুমান বস্তু মই গম পালে আপোনালোকেও জানিব লাগে বুলি মনেহে মই ভিডিঅ'খিনি বনাওঁ। গতিকে যিসকলে মোক ভাল পায় তেওঁলোকে আশা ৰাখিছোঁ চিৰদিন আপোনালোকৰ মৰম চেনেহবিলাক এনেকৈ থাকক, আৰু কিবা যদি ভুল হয় আপোনালোকে শুধৰাই দিব আপোনালোকৰ লৰালেখীয়াই। আপোনালোকে লৰা বুলি ভাবি মোক কিবা যদি ভুল হয়, কিবা ভুল পথেৰে গ'লে আপোনালোকে সেই পথটোক যাতে আঙুলিয়াই দিয়ে, মই সদায় সেইটোকে কামনা কৰিম। পুনৰবাৰ আপোনালোক সকলোৰে সুস্বাস্থ্য কামনা কৰিছোঁ। সকলোকে ইংৰাজী নৱবৰ্ষ আৰু আহি থকা মাঘ বিহুৰ শুভেচ্ছা জ্ঞাপন কৰি এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। আৰু যিসকলে মোক এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই বা ফেচবুকত ফ'ল' কৰা নাই তেওঁলোকক অনুৰোধ কৰিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে পেজটি ফ'ল' কৰি দিব, কাৰণ ইউটিউবত স্বীকৃতি পাবলৈ হ'লে যথেষ্টখিনি ছাবস্ক্ৰাইবাৰ লাগে, আৰু লগতে ফেচবুকতো এজন মানে ভাল স্বীকৃতিপ্ৰাপ্ত ভিডিঅ' ক্ৰিয়েটৰ হ'বলৈ প্ৰায় 10,000 লাগে, চেনেলটো মনিটাইজ হ'বলৈ 10,000 ফ'লোৱাৰ্ছ লাগে। গতিকে অনুৰোধ জনাইছোঁ সকলোৱে পেজটো ফ'ল' কৰি দিব আৰু ইউটিউবতো গৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। সকলো কুশলে থাকক, ধন্যবাদ, জয় আই অসম।